এটা হেলদি কেক বনাব ওলাইছোঁ। আমি সাধাৰণতে যিবোৰ বস্তুৰে কেক বনাওঁ সেয়া নহয়, বেলেগ বস্তুৰে বনোৱা হৈছে, লগতে সোৱাদটোও বেলেগ। আৰু আমি পেট কমাবৰ কাৰণে ফেট লছ বা ৱেট লছ কৰিবলৈ তেল চেনি ময়দা খাবলৈ মানা কৰা হয়, লগতে ৰাতি ভাত খাবলৈ মানা কৰা হয়। তো বহুতে কয় ভাতৰ বদলি খাব পৰা বা ৰাতিপুৱা ব্ৰেকফাষ্টত খাব পৰা কিবা এটা সহজ বস্তু বনাই দেখাব লাগে। গতিকে এইটো এটা অপশ্যন হয় আপোনালোকৰ কাৰণে। আপোনালোকে ট্ৰাই কৰি চাব পাৰে, একেবাৰে সহজে বনাব পৰা আৰু একেবাৰে এয়া মই নিমখীয়া বনাইছোঁ, কিন্তু যিসকলে ডায়েট চাইট ফ'ল' কৰি থকা নাই তেখেতসকলে মিঠাও বনাব পাৰে। আহক সহজ ৰেচিপিটো চাই লওঁ। হেল্ডি খানা এটা বনাব ওলাইছোঁ। এয়া আলু কাটি থৈছোঁ। এই কেঁচা আলুখিনি মিক্সিত প্ৰথম গ্ৰাইণ্ড কৰি দিম। এইটো মিক্সিত দি দিলোঁ। এয়া হৈ গ'ল। হৈ যোৱাৰ পিছত এনেকুৱা হৈ যাব। এইখিনিতো আপোনালোকে জানে। আমি এই বাতি এটাত ঢালি লৈছোঁ গোটেই আলুখিনি। এতিয়া ইয়াত 2-3 চামুচমান বেচন দি দিম। বেচন আপোনালোকে বেছিকৈও দিব পাৰে, নিজৰ হিচাপ মতে দিলেই হ'ল। এইটো মই ইয়াত 3 চামুচ বেচন দিছোঁ। এতিয়া অলপ বেকিং পাউডাৰ দি দিম, অলপমান। মই এনেকৈ দিছোঁ আৰু মোৰ কথা হ'ল মই সহজতে কৰিব বিচাৰোঁ। এইটো 1 চামুচমান দি দিছোঁ। আধা চামুচমান নিমখ দি দিম। নিমখটো আপোনালোকে জানে কিমান দিব লাগে, হিচাপ মতে দিব। অলপমান কিবা কিবি খাৰধি পাচলি দিব পাৰে কাটি পেলাই, ভেজিটেবল যি ভেজিটেবল দিব বিচাৰে দিব পাৰে। ইয়াত মই কেপচিকাম, ধনিয়া আৰু বিলাহী দিছোঁ। মিক্সিৰ বাতিটো ধুই সেই পানীকণ ঢালি দিলেই হ'ল ইয়াত। এতিয়া ইয়াক আমি মিলাই দিম, মিক্স কৰিম। যিমান ধুনীয়াকৈ মিক্স কৰিব পাৰোঁ মিক্স কৰিম। এনেকুৱা হৈ যাব। এই ডাঠটো গম পাইছে নহয়, এই এনেকুৱা হৈ যাব। এতিয়া আমি এইখিনি বেলেগ এটা বাতিত ঢালি দিম। ইয়াত আপোনালোকে তেল সানি ল'ব পাৰে, মই অলপ ঘিউহে সানি লৈছোঁ। মোৰ মানে একচুৱেলি ফিটনেছ চেণ্টাৰ এটা আছে, মই চবকে অইল ফ্ৰী খাবলৈ কওঁ, গতিকে ইয়াত তেলৰ ব্যৱহাৰ কৰা নাই। অকণমান গিলাচ এটাতো ঢালিম। গিলাচত এইটো কাৰণে ঢালিম, মই এটা সহজ পদ্ধতি দেখাই আছোঁ। সহজ পদ্ধতি এটা দেখাব বিচাৰিছোঁ আমাৰ ল'ৰাখিনিৰ কাৰণে, তেখেতসকলে যাতে একদম সহজতে বনাব পাৰে সেইকাৰণে মই গিলাচতো বনাই দেখাই আছোঁ। দুইবিধে বনাই দেখাম। এইটো প্ৰেছাৰ কুকাৰ এটাত দি দিম। প্ৰেছাৰ কুকাৰত অলপ পানী দিছোঁ, সেইখিনি আপোনালোকে জানে কিমান পানী দিব লাগে। প্ৰেছাৰ কুকাৰত এইটো দি ঢাকনিখন মাৰি দিছোঁ। আৰু গিলাচত যিটো দিছিলোঁ সেইটো এনেকৈ চচপেন এটাত বা ক'ৰবাত অলপ পানী লৈ এইটো দি দিম। মই এইটো এই আমাৰ ল'ৰাখিনিৰ কাৰণেহে দেখাব বিচাৰিছোঁ, যিসকলে প্ৰেছাৰ চেছাৰ পিছত ধুই থাকিব ঝামেলা লাগিব বুলি ভাবে, তেখেতসকলৰ কাৰণে যে একদম সহজতে বনাব পৰা যায়। এইটো দি দিওঁ। কুকাৰটো ঢাকনি লগাই দিম, হুইচেল থাকিলেও একো নহয়। আৰু গিলাচটোতো সৰুকৈ ঢাকনি এখন লগাই দিম আৰু জুইটো চিমত ৰাখি দিম। উলিয়াই লওঁ। এইটো চাওক, ইয়াক অলপমান এনেকৈ মাৰি দিলে ই এৰ খাই যাব। এতিয়া ইয়াক উলিয়াব চেষ্টা কৰিম। এইয়া চাওক কি ধুনীয়া হৈ গৈছে। এইয়া গিলাচটোৰ ঢাকনিখনে শব্দ কৰি আছে কিট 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 কিট। কাটি চাওঁ। এইটো এনেকৈ এটা পিচ উলিয়াই লওঁ। এইটো চাওক, অলপ ঠাণ্ডা হ'লে ভাল আছিলে। এইটো চাওক, একদম ছফ্ট হৈ যায়, একদম ছফ্ট দেখিবও ভাল লাগিছে। এইটো আপোনালোকে দেখিলে গম পাব, এক্সপাৰ্টসকলে আৰু বেছি ভালকৈ বনাব পাৰিব। একদম ছফ্ট হয়। এতিয়া গিলাচৰটো চাওঁ। গিলাচৰটো এইটো গিলাচৰ শ্বেপত হৈ যায়। গতিকে কথাটো হ'ল এইটো এটা ব্ৰেকফাষ্ট হিচাপে ল'ব পাৰি, বা যিসকলে ডায়েট চাইট ফ'ল' কৰে, ৰাতি ভাত চাত নাখায়, তেখেতসকলে এইটো খাব পাৰে। ইয়াতো কাৰ্বহাইড্ৰেট আছে, কিন্তু বহুত কম পৰিমাণে আছে। সদায় আৰু অ'টছ চ'টছ খাইতো ভাল নালাগে, গতিকে কেতিয়াবা আমি এইটো খাব পাৰোঁ।